কবিতাৰ শিৰোনাম কলীয়া ৰিহাৰ কাচলিত জোন বান্ধি ৰাতি বিহু নাচিবলৈ যাম। কেঁচাপতীয়া গোন্ধ এটা উজাই অহাৰ বাটেৰে বিহুতলী, হৃদয়ত চাকচনিৰ খিটখিট হৱত। চেনাইও ঘৰত আইপিতাইক গুণাবিগৈ ৰাতি বিহু নাচিবলৈ যাম। তোক বাৰু লগাৰ দিনৰ পৰা অন্তৰত মৰাণ বিহুৰ সেই লেহেটীয়া মূৰ্ছনা। দেহত জোন গলি সৰি পৰা জোনাক, জাক জাক গাভৰুৰ মাজৰ পৰা তোলৈ চকু পিৰিকিয়াই চাম। বুকুত বগা মেখেলা পিন্ধি, কঁকালত কঁকাল মৰা পিন্ধি, কলীয়া ৰিহাৰ কাচলিত আকাশৰ জোনটো বান্ধি ৰাতি বিহু নাচিবলৈ যাম। কপৌ তগৰবোৰ ফুলিছে হেঁপাহৰ শালখনত মুগা ফুলৰ বিহুৱান। জেতুকা বুলীয়া হাতত, বৰহম থুৰীয়া ওঠত, বহাগৰ কুহুমীয়া আদৰ। চেনাই তই বাৰু মোলৈ ৰচিছনে জোৰানাম? তই বহাগ হৈ মোৰ বুকুত সিঁচি দিয়া প্ৰথম জাক বৰষুণ, হেৰামণি খেদাঙৰ পৰা ভাহি অহা কোনোবা গৰখীয়াৰ বাঁহীৰ মৃদু সুৰ। চেনাই হেঁপাহবোৰ যেন এতিয়া পাৰ ভঙা প্লাৱন। তই আহিবি নচুৱাবলৈ, কলীয়া ৰিহাৰ কাচলিত জোনটো বান্ধি মই ৰৈ আছোঁ, বৰদৈ চিলাৰ সতে বহাগৰ বতৰালৈ। ধন্যবাদ।